হেল্ল' মাই ডিয়াৰ ষ্টুডেণ্ট ৱেলকাম আৰু ৱেলকাম বেক টু মাই চেনেল এডুকেশ্যন মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক পঢ়াবলৈ লৈছোঁ অষ্টম শ্ৰেণীৰ অসমীয়াৰ প্ৰথমটো পাঠ যিটোৰ নাম হৈছে নিয়ৰ এইটো এটা কবিতা হয় মই তোমালোকক ধুনীয়াকৈ পঢ়ি দিম আৰু ইয়াৰ প্ৰশ্নোত্তৰবোৰ লিখি দিম যোনে যোনে লিখা নাই লিখি ল'ব পাৰিবা এই কিতাপখন হৈছে শংকৰদেৱ স্কুলৰ অন্তৰ্গত মই যিমান পাৰোঁ গোটেইখিনি চেপ্তাৰ তোমালোকক ভালদৰে বুজাই দিবলৈ চেষ্টা কৰিম আহাচোন আজি আমি প্ৰথম চেপ্তাৰ নিয়ৰটো পঢ়িলোঁ কবিতাটোৰ নাম হৈছে নিয়ৰ চাবা ইয়াত কি কোৱা হৈছে প্ৰকৃতিৰ ৰূপ বৈচিত্ৰই মানুহৰ মনলৈ কঢ়িয়াই আনে অনাবিল সুখ অনাবিল মানে অসংখ্য বা বহুত প্ৰতিটো পুৱাই আমাৰ অজানিতে দি যায় আশাৰ বতৰা অজানিত্য়ে মানে নজনাকৈয়ে আমাক বহুত আশা মানে আমি ভাবি থকা বা ইচ্ছা কৰা বহুত খবৰ বা বতৰা আমাক দিয়ে এই বৰ্ণময় বাৰ্তাৰ বাৰ্তাৰ মানে খবৰ অন্যতম বাহক হ'ল নিয়ৰ মুকুটা সদৃশ নিয়ৰ কণাবোৰ ঘাঁহ বনৰ ওপৰত কাহিলী পোৱাতে কাহিলী পোৱা মানে একেবাৰে ৰাতিপুৱা সোনকালে জিলিকি থকা দেখিলে আমাৰ মনলৈ নানা ভাৱ অহাটোৱেই স্বাভাৱিক ফটিক পানীৰে ধোৱা ফটিক মানে একেবাৰে চিকচিকীয়া এই নিয়ৰৰ কণাবোৰ যেন নিশাৰ আকাশৰ পৰা সৰি পৰা তৰাৰ এক অনবদ্য ৰূপ মানে নিয়ৰৰ যি টোপালবোৰ থাকে জাৰৰ দিনত আমাৰ ঠাণ্ডাৰ দিনত যি নিয়ৰবোৰ পৰে সেই যিবিলাক কণী কাবোৰ টোপালবোৰ এনেকুৱা লাগে যেন আমাৰ আকাশৰ ওপৰত থকা তৰাবোৰ যেন ওপৰৰ পৰা সৰি পৰিছে কবিৰ কল্পনাত নিয়ৰ নৃত্যৰত পৃথিৱীৰ ডিঙিৰ পৰা ছিঙি পৰা একোটি মণি অথবা পুৱাৰ পোহৰত সেমেকি উঠা একো টোপাল চকুপানী কবিয়ে মানে এইখিনি কল্পনা কৰি কৈছে এতিয়া কবিতাটো চাবা মুকুতা মণিটি পাহিত জিলিকে ফটিক পানীত ধোৱা নিশাৰ তৰা এটি সৰিয়েহে আছে হৰগত টোপনি যোৱা নিজম আকাশৰ নিচুক কথাটি শিয়াত থৈছে হাঁচি সিয়া মানে আমাৰ অন্তৰত হৃদয়ত কোন কাহানীৰ সপোন দেখিছে কোনে হাঁহিছিল নাচি ফুলনিত কোনে নিশা নাচিছিল ছিগি ৰৈ গ'লমণি ৰংগিলীৰ ভাপ হাঁহি নাচোনৰ ৰ'ল চিন এই কণী পুৱাৰ হেঙুলী বেলিটিলৈ চাই এটোপি চকুৰ পানী নিয়ৰ কৰি কলিৰে শোভে ফুলজোপি চাইছোঁ ভাৱতে ভাহি হাই কি বিষম পেলালে বায়ুৱে জোকাৰি ফুলৰ পাহি কবিতাটোৰ কবি হৈছে চন্দ্ৰকুমাৰ আগৰৱালা বোলাচোন এতিয়া আমি প্ৰশ্নোত্তৰসমূহ চাই লওঁ ইয়াত আকৌ চন্দ্ৰকুমাৰ আগৰৱালাৰ বিষয়েও দিয়া আছে তোমালোকে পঢ়িবা যিহেতু পৰীক্ষাত কুৱেশ্যন হ'ব পাৰে তেওঁৰ বিষয়ে যিকোনো সৰু সৰু একমাৰ্কৰ কুৱেশ্যন আহিব পাৰে অসমীয়া সাহিত্যলৈ ৰোমাণ্টিক সাহিত্যৰ ঢোল বোৱাই অনা কবিসকলৰ ভিতৰত চন্দ্ৰকুমাৰ আগৰৱালা অন্যতম তেখেতৰ শ্ৰেষ্ঠ কবিতা পুথি হ'ল প্ৰতিমা গতিকে এইটো এটা কুৱেশ্যন হৈ আছে আহিব পাৰে যে তেখেতৰ চন্দ্ৰকুমাৰ আগৰৱালাৰ শ্ৰেষ্ঠ কবিতা পুথিখন কি প্ৰতিমা সেইবাবে তেখেতক প্ৰতিমাৰ খনিকৰ বোলা হয় তেখেতৰ কবিতা পুথিসমূহ হ'ল প্ৰতিমা বীনবৰাগী চন্দ্ৰামৃত আদি তেখেত জোনাকী কাকতৰো প্ৰথম সম্পাদক আছিল আহিব পাৰে যে তেখেতে কোনখন কাকতৰ সম্পাদক আছিল এন্সাৰ হ'ব জোনাকী ঊনৈছশ আইত্ৰিছ চনত তেখেতৰ দেহাৱসান ঘটে মানে তেখেতৰ মৃত্যু হৈছিল লক্ষ্মীনাথ বেজবৰুৱা চন্দ্ৰকুমাৰ আগৰৱালা আৰু হেমচন্দ্ৰ গোস্বামী এই তিনিজনক সেই সময়ত অসমীয়া সাহিত্যৰ চৰ্চা কৰাসকলে জোনাকীৰ ত্ৰিমূৰ্তি বুলিছিল এইটো এটা খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন আমি অসমীয়া জগতত জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি কোনকেইগৰাকীক জানো গতিকে নাম হ'ল লক্ষ্মীনাথ বেজবৰুৱা চন্দ্ৰকুমাৰ আগৰৱালা আৰু হেমচন্দ্ৰ গোস্বামী এই ত্ৰিমূৰ্তিৰ অৱদান সৰ্বজন সমাদৃত তাৰপিছত চাবা দুই নম্বৰত দি আছে প্ৰশ্নোত্তৰ ক নম্বৰ প্ৰশ্ন মুকুতা মণিটি বুলি কবিয়ে কিহক বুজাইছে উত্তৰ হ'ব মুকুতা মণিটি বুলি কবিয়ে নিয়ৰ টোপালক বুজাইছে স নম্বৰ নিয়ৰক কবিয়ে কাৰ কাৰ লগত তুলনা কৰিছে উত্তৰ হ'ব নিয়ৰক কবিয়ে নিশাৰ তৰা আৰু মুকুতা মণিৰ লগত তুলনা কৰিছে গ নম্বৰ নিয়ৰে সিয়াত কি সাঁচি থোৱাৰ কথা কৈছে উত্তৰ হ'ব নিয়ৰে নিজম আকাশৰ নিচুক কথাতে সিয়াত সাঁচি থোৱাৰ কথা কৈছে তাৰপিছত ঘ নম্বৰত আছে ফুলনিত কি ছিগি ৰৈ গ'ল ফুলনিত নিশা নাচা নাচনীৰ ডিঙিৰ মণি ছিগি ৰৈ গ'ল ও নম্বৰ কবিয়ে কি সৰি থকাৰ কথা কৈছে কবিয়ে নিশাৰ তৰাই এটি নিয়ৰ হৈ সৰি থকাৰ কথা কৈছে চাবা এতিয়া চাৰি নম্বৰত দিয়া চেকি শব্দ সম্ভাৰ আৰু অভিধান চাই তলৰ শব্দবোৰৰ অৰ্থ লিখা মই তোমালোক লিখি দিছো চাবা প্ৰথমটো আছে কি ফটিক ফটিকটো লিখিব পৰা স্বচ্ছ স্ব ছয় ছয় স্বচ্ছ স্বচ্ছ ফটিকটো লিখিব পৰা স্বচ্ছ তাৰ নেক্সট আছে শোভে শোভেটো হ'ব শুৱনি কৰি তোলা শুৱনি মই তোমালোকক নতুনকৈ লিখি দি আছোঁ প্ৰথমটো আছিল কি স্বচ্ছ তাৰপিছতো হ'ব শুৱনি কৰি তোলা শুৱনি কৰি তোলা প্ৰথম যিটো আছে ফটিক সেইটো হ'ব স্বচ্ছ তাৰ নেক্সট আছে সোভে সোভেটো হ'ব শুৱনি কৰি তোলা তাৰপিছত আছে হেঙুলী হেঙুল হেঙুলীটো হ'ব হেঙুল বৰণীয়া তাৰপিছত আছে নিজম নিজমটো হ'ব নীৰৱ নিজমটো হ'ব নীৰৱ তাৰপিছত আছে নিচুক নিচুকটো হ'ব কান্দোন সামৰি স্থিৰ লাষ্টৰটো নিচুক মানে হ'ব কাণদোন সামৰি স্থিৰ হ গতিকে গোটেইকেইটা মই তোমালোকক লিখি দিলোঁ প্ৰথমটো হ'ব কি স্বচ্ছ যিটো আছে শব্দ ফটিক ফটিক মানে হ'ব স্বচ্ছ তাৰ নেক্সট আছে শোভে শোভেটো হ'ব শুৱনি কৰি তোলা তাৰপিছত আছে হেঙুলী হেঙুল বৰণীয়া নিজম হ'ব নীৰৱ তাৰপিছত আছে নিচুক কাণদোন সামৰি স্থিৰ হেকেইটা শব্দ অৰ্থকেইটা তাৰপিছত দিয়া আছে পাঁচ নম্বৰত বাখ্যা কৰা এইটো তোমালোকে উত্তৰত গোটেইখিনি লিখি ল'বা এনেদৰে তাৰপিছত তলত ব্যাখ্যাটো মই দি আছোঁ চাবা বাখ্যাখিনি হ'ব এনেধৰণৰ উক্ত কবিতা ভাষি আমাৰ পাঠৰ অন্তৰ্গত প্ৰতিমাৰ খনিকৰ কবি চন্দ্ৰকুমাৰ আগৰৱাদেৱৰ দ্বাৰা ৰচিত নিয়ৰ নামৰ কবিতাটোৰ পৰা তুলি দিয়া হৈছে ৰাতিপুৱা ফুলৰ পাহিত পৰি থকা নিয়ৰ টোপালক নিশাৰ আকাশৰ পৰা সৰি পৰা তৰাৰ ৰূপত কবিয়ে কল্পনা কৰিছে সেই প্ৰসংগত উক্ত কবিতাভাষী তুলি দিয়া হৈছে প্ৰকৃতিৰ ৰূপ বৈচিত্ৰ্যই মানুহৰ মনলৈ কঢ়িয়াই আনে প্ৰতিটো পুৱাই আমাক অজানিতে দি যায় আশাৰ বতৰা এই বৰ্ণময় বাৰ্তাৰ অন্যতম বাহক হ'ল নিয়ৰ নিয়ৰৰৰ টোপালবোৰ কৰিব মনত কবিৰ মনত যে আকাশৰ পৰা সৰি অহা তৰাহে আকাশৰ নিচুক কথা হিয়াত সাঁচি ৰখা তৰাটিয়ে যেন সৰগত টোপনিতে সপোন দেখিছে সেই সপোনত হাঁহি হাঁহি নৃত্য কৰোঁতে যেন মণি ছিগি ৰৈ গ'ল তাৰপিছত চাবা ছয় নম্বৰত আছে পাঠৰ পৰা অন্ত্য মিল থকা শব্দবোৰ লিখা এটা উদাহৰণ দিয়া আছে ধোৱা যোৱা এনেকুৱা ধৰণৰ আৰু কেইটামান শব্দ লিখিবলৈ দিছে চাবা মই লিখি দিছো প্ৰথমটো লিখিব পাৰা সাঁচি নাচি তাৰপিছত লিখিব পাৰা মণি কণী মণি কণী প্ৰথমটো হাঁচি নাচি তাৰপিছত লিখিব পাৰা মণি কণী আৰু এটা লিখিব পাৰা পাহি এই তিনিটা লিখিব পাৰা হাঁচি নাচি মণি কণী ফাঁহি পাহি লিখি ল'ব পাৰা তোমালোকে এতিয়া চাবা সাত নম্বৰত দি আছে উল্লেখিত শব্দবোৰৰ সমৰ্থ শব্দ লিখা টোপনি বেলি পানী ফুল নিশা সপোন আকাশ চকু এইকেইটাও লিখি দিছোঁ চাবা প্ৰথমটো আছে টোপনি টোপনি লিখিব পাৰোঁ আমি নিদ্ৰা নিদ্ৰা আৰু এতিয়া লিখিব পাৰোঁ ঘুমতি নিদ্রা আর ঘুমতি তারপতো আছিল বেলি বেলি লিখতে পার বেলি লিখিব পড়ু সূর্য আর রবি সূর্য আর রবি পিছতে আছে পানি পিছতে আছে পানি পানি তো পাৰো আমি জল জল আৰু নীৰ তার ফুল ফুল আমি লিখিব পাৰো পুষ্প পুষ্প আৰু লিখিব পাৰো কুসুম ফুল হ'ব পুষ্প আৰু কুসুম তাৰপিছত আছে নিশা নিশাটো লিখিব পাৰোঁ ৰাতি ৰজনী তাৰপিছত আছে সপোন সপোনটো লিখিব পাৰোঁ স্বপ্ন সপোন স্বপ্ন তাৰপিছতে আছে আকাশ আকাশ লিখিব পাৰোঁ আমি গগন আকাশ গগন গগন আৰু অম্বৰ লিখিব পাৰোঁ আকাশ লিখিব পাৰোঁ গগন আৰু অম্বৰ তাৰপিছত আছে চকু চকু আমি লিখিব পাৰোঁ নয়ন নয়ন আৰু এটা লিখিব পাৰোঁ নেত্ৰ গতিকে এইকেইটাই আছিল লিখিব পাৰোঁ আমি ফুল আছিল পুষ্প প্ৰথমত আছিল টোপনি টোপনি হ'ব নিদ্ৰা ঘুমতি তাৰপিছত আছে বেলি বেলিটো হ'ব সূৰ্য ৰবি তাৰপিছত পানী জলনীৰ তাৰপিছত আছে ফুল ফুল হ'ব পুষ্প কুচুম তাৰপিছত আছে নিশা নিশা হ'ব ৰাতি ৰজনী সপোন হ'ব স্বপ্ন তাৰপিছত আছে আকাশ আকাশ হ'ব গগন আৰু অম্বৰ লাষ্টত আছে চকু এইটো হ'ব নেত্ৰ আৰু নয়ন লিখি ল'মা তোমালোকে তাৰপিছত চাবা আঠ নম্বৰত আছে বিপৰীত অৰ্থ বুজোৱা শব্দ লিখা বিপৰীত শব্দ চিগা পুৱা নিজম সৰগ হাঁহিটো আছে চিগা চিগাটো হ'ব জোৰা বিপৰীত শব্দ চিগা হ'ব যোৰা তাৰপিছত আছে পুৱা পুৱা হ'ব গধূলি পুৱা হ'ব গধূলি তাৰপিছত আছে নিজম নিজম হ'ব কলা হ'ল নিৰ্যম হ'ব কোলাহল তাৰপিছত আছে সৰগ সৰগ হ'ব নৰক সৰগ হ'ব নৰক দিন আছে দিন হ'ব ৰাতি লাষ্টত আছে হাঁহি হাঁহিটো হ'ব কান্দোন চাবা প্ৰথমটো আছিল চিগা চিগাটো হ'ব জোৰা তাৰপিছত আছিল পুৱা পুৱাটো হ'ব গধূলি তাৰপিছত আছিল নিজম নিজমটো হ'ব কলাহল তাৰপিছত আছিল সৰহ সৰহ হ'ব নৰক তাৰপিছত আছিল দিন দিন হ'ব ৰাতি তাৰপিছত আছিল হাঁহি হাঁহি হ'ব কান্দোন লিখি ল'বা তোমালোকে এইকেইটা চাবা ন নম্বৰত দি আছে বাক্য ৰচনা কৰা প্ৰথমটো আছে মুকুতা ৰ'দ পোহৰ ৰ'দৰ পোহৰত নিয়ৰক মুকুতা মণিৰ নিচিনা লাগে পাহি গোলাপ ফুলৰ পাহিবোৰ ধুনীয়া ধুনীয়াকৈ সৰি আছে তাৰপিছত আছে শোভে গোলাপ ফুলে গোটেই বাগিচাখনত শোভে নিচুক নিয়ৰে নিজম আকাশৰ নিচুক কথাতে হৃদয়ত সাঁচি থৈছিল ফুলজুপি ফুলজুপিত নিয়ৰৰ টোপালবোৰ ধুনীয়াকৈ জিলিকি আছিল ফটিক নৈখনৰ ফটিক পানী নৈখনৰ ফটিক পানীত পদুম ফুলবোৰ ধুনীয়াকৈ ফুলি আছে তাৰপিছত চামা এঘাৰ নম্বৰটো দৈনন্দিন জীৱনত বিভিন্ন ক্ষেত্ৰত তুমি ব্যৱহাৰ কৰা ইংৰাজী শব্দবোৰ ভাগে ভাগে লিখা ইয়াত লিখিবলৈ দিছে শিক্ষা সম্বন্ধীয় শিক্ষা সম্বন্ধীয় স্কেলটো দিয়াই আছে আৰু লিখিবলৈ দিছে শিক্ষা সম্বন্ধীয় লিখিব পাৰা স্কুল লিখিব পৰা ব'ৰ্ড লিখিব পাৰা তাৰপিছত কম্পাছ আদি এইবোৰ লিখিব পাৰা তাৰপিছত খেল সম্বন্ধীয় দিয়া আছে ক্ৰিকেট ক্ৰিকেটত আৰু লিখিব পাৰা ফুটবল হকী টেনিছ এনেকুৱা লিখিব পাৰা তাৰপিছত আছে যান বাহন যান বাহনত দিয়া আছে স্কুটাৰ স্কুটাৰৰ পিছত লিখিব পাৰা স্কুটি ট্ৰেক্টৰ বাইক আদি এইকেইটা লিখিব পাৰা তাৰপিছত আছে পোচাক পাতি পোছাক পাতিত দি আছে ফ্ৰক তোমালোকে লিখিব পাৰা পেণ্ট টি চাৰ্ট চাৰ্ট আদি তাৰপিছত দি আছে আচবাব টেবুল দি আছে তোমালোকে লিখিব পাৰা গডৰেজ চকেজ আদি বাচন বৰ্তন দি আছে কাপ দিয়া আছে তোমালোকে লিখিব পাৰা প্লেট চচপেন পেন আদি এনেকৈ লিখিব পাৰা তাৰপিছত বাৰ নম্বৰত চাবা এটা শব্দত প্ৰকাশ কৰা যি আনৰ উন্নতি দেখিব নোৱাৰে এইটো কি হ'ব চকু চৰাহা বা পৰশ্ৰী কাটৰ বা হিংসাকুৰীয়া হ'ব তাৰপিছত দি আছে একে মাকৰ সন্তান এইটো হ'ব সহোদৰ যাৰ ঘৰ বাৰী নাই এইটো হ'ব অঘৰি তাৰপিছত আছে যিজনে ভাল বেয়া বিচাৰ কৰিব নোৱাৰে এইটো হ'ব অবিবেচক যি আগেয়ে হোৱা নাই এইটো হ'ব অভূতপূৰ্ব তোমালোকে লিখি ল'বা কি ক'লোঁ প্ৰথমটো হ'ব জীয়ানৰ উন্নতি দেখিব নোৱাৰে চকু চৰাহা একেমাকৰ সন্তান সহোদৰ যাৰ ঘৰবাৰণী নাই অঘৰি যিজনে ভাল বেয়া বিচাৰ কৰিব নোৱাৰে এইটো হ'ব অবিবেচক যি আগেয়ে হোৱা নাই সেইটো হ'ব অভূতপূৰ্ব চাবা তলত কেইটামান শব্দ দি আছে এইকেইটাৰে তোমালোকক বাক্য সাজিবলৈ দিছে অৰ্থকেইটা ইয়াত লিখি দিয়াই আছে তৰা নৰা ছিঙা মানে বৰকৈ বেগাই বা ইমান বেগাই বা উজুটিত বন আদি ছিঙি যায় এইটো দি বাক্য লিখিব দিছে লিখিব পৰা খুড়াকৰ মৃত্যুৰ খবৰটো পাই পল্লৱ তৰা নৰা চিঙি ঘৰলৈ আহিল বা নামটো যিকোনো দিব পাৰা যে দেউতাকৰ বা ককাকৰ মৰা মৃত্যুৰ খবৰটো পাই ৰীমাই তৰা নৰা চিঙি ঘৰলৈ আহিল এনেকৈ লিখিব পাৰা তাৰপিছত হৈছে আকাশত চাং পতা এইটো হৈছে অস্বাভাৱিক কল্পনা কৰা লিখিব পাৰা যে আকাশত চাং পতা মানুহে উন্নতি কৰিব নোৱাৰে তাৰপিছত হৈছে পানীৰ তলৰ কাঁইট পানীৰ তলৰ কাঁইট মানে হৈছে নেদেখা বিপদ বা অজ্ঞাত শত্ৰু এনেকুৱা ধৰণৰ গতিকে বাক্যটো লিখিব পাৰা যে ৰমেনে জনাই নাছিল যে বন্ধুৰ দেশেৰে তাৰ ঘৰতেই পানীৰ তলত কাঁইট লুকাই আছে তাৰপিছত হৈছে কথা চহকী বেছিকৈ কথা কোৱা লোক লিখিব পাৰা যে অভিনাশ গোটেই শ্ৰেণীটোৰ ভিতৰতে কথা চহকী বা ৰীমা গোটেই শ্ৰেণীটোৰ ভিতৰতে কথা চহকী তাৰপিছত হৈছে হিয়াৰ আমঠো অতি আদৰৰ প্ৰত্যেক সন্তানেই নিজৰ মাক দেউতাকৰ হিয়াৰ আমঠো এনেকৈ লিখিব পাৰা তাৰপিছত হৈছে অলিক সপোন অলিক সপোন দেখিব পাৰা যে অলিক সপোন দেখি সময় নষ্ট কৰিব নালাগে মানে অমূলক কল্পনা মানে কামত নহা চকু চৰহা চকু চৰাহা মানে আছে কি লোকৰ ভাল দেখিব নোৱাৰা চকু চৰহা লোক সকলোৰে অপ্ৰিয় হয় এনেকৈ লিখিব পাৰা তাৰপিছত চৈধ্য নম্বৰত চাবা তলৰ বাক্যকেটি খালী ঠাইৰ অৰ্থৰ লগত সংগতি ৰাখি ভাগি ছিঙি ছিঙি বহুৱাই লিখা কোনকেইটা কথ হ'ব লিখিব দিছে প্ৰথমটো আছে মেৰামতি নকৰা বাবে জহি ঘিঁহুই ঘৰটো কি হ'ল ভাগি গ'ল হ'ব এইটো হ'ব ভাগি গ'ল তাৰপিছত হ'ব ধুমুহাই ঘৰটো ভাগি এইটো ভাগি হ'ব ভাঙি এইটো হ'ব ভাঙি ভাঙি পেলালে ধুমুহাই ঘৰটো ভাঙি পেলালে তাৰপিছত আছে পুৰণা হোৱা বাবে ৰছীডাল কি হ'ব ছিগি থাকিল এইটো ছিগি ছিঙি থাকিল য'ৰকৈ টনা আজোৰা কৰাৰ বাবে ৰছীডাল কি হ'ব ছিঙি এইটো হ'ব ছিঙি ছিঙি থাকিল ছিঙি গ'ল এবছৰ নহওঁতে মথাউৰিটো কি হ'ব ছিগি গ'ল এইটো হ'ব ছিগি এবছৰ নহওঁতে মথাউৰিটো ছিগি গ'ল বানপানীয়ে মথাউৰিটো তাৰপিছত হ'ব ছিঙি বানপানীয়ে মথাউৰিটো ছিঙি পেলালে আৰু এবাৰ কৈ থৈছোঁ হ'ব প্ৰথমটো হ'ব ভাগি গ'ল তাৰপিছততো হ'ব ভাঙি ভাঙি পেলালে তাৰপিছততো হ'ব ছিগি থাকিল তাৰপিছততো হ'ব ছিঙি গ'ল তাৰপিছততো হ'ব ছিগি গ'ল তাৰপিছততো হ'ব আকৌ ছিঙি পেলালে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিল তোমালোকৰ অষ্টম শ্ৰেণীৰ অসমীয়াৰ নিয়ৰ কবিতাটো আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা তোমালোকে লাভান্বিত হ'বা আৰু ভালদৰে লিখিবা আৰু মুখস্থ কৰিবা আজিৰ ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিছোঁ আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে লগ পাম আজিলৈ ইমানেই